आज रात 12 बजे से पूरे देश में संपूर्ण लॉकडाउन होने जा रहा है। আজি চারিদিনেই হল, কোনো এজনের পেটত খুঁটকনিটিও পড়া নাই। ইফালে ছোৱালীজনী মুখলৈ চাব নোৱাৰা অৱস্থা হৈছে। নাই, এনেকৈ নহব, মই আৰু এনেকৈ চাই থাকিব নোৱাৰো। কিমান আৰু এনেকৈ সহ্য কৰি থাকিম, তাই মুখৰ পিনে চাই থাকিব নোৱাৰা হৈছো। আপুনি কিবা এটা কৰক সোনকালে। কি কৰো, ক'ত যাওঁ? চাৰিওপিনে লকডাউন, ইফালে কাৰো ঘৰত কামো কৰিব নিদিয়া হৈছে। মই সেইবোৰ নাজানো, আপুনি যেনেকে নহওক কিবা এটা কৰক, তাই আমাৰ জীৱনৰ একমাত্ৰ ছোৱালী। হে ভগবান, আপুনি কিবা এটা কৰক, নহলে আজিও ভোকত থাকিব লাগিব। দাদা কিবা দিয়ক, বহুদিন ধৰি ঘৰত কোনে একো খোৱা নাই। দাদা দাদা, ভিতৰত কোন আছে অলপ মাত দিবচোন। দাদা কিবা দিয়ক, বহুদিন ধৰি একোৱেই খোৱা নাই। কিন্তু আপুনিতো যেন সুস্থ হবল মানুহ, এই সুস্থ হবল মানুহ হৈ কাম বন নকৰি ভিক্ষা কৰিব আহিছে যে, আৰু কৰোণাৰ সময়ত মুখত মাস্ক নোলোৱাকৈ এনেকৈ ওলাই আহিছে কিয়? ৰব ৰব, আগতে এইখন লগাই লওক। এতিয়া কওক, এই কৰোণাৰ সময়ত কিয় এনেকৈ বাহিৰলৈ ওলাই আহিবলগীয়া হ'ল? আচলতে মই ভিক্ষাৰী নহয়, মই এজন ৰিক্সা চালকহে। আমাৰো এখন সুখৰ সংসাৰ আছিল, য'ত মই মোৰ পৰিয়ালৰ সৈতে সুখেৰে সময়বোৰ অতিবাহিত কৰিছিলোঁ। ৰাতিপুৱাই কামলৈ গৈ আবেলিৰ পৰত ঘৰ সোমাই ছোৱালীজনীৰ লগত সময় পাৰ কৰিছিলোঁ। তাইও যে কিমান আনন্দ পাইছিলে, কিন্তু এতিয়া সকলো পানীৰ সৈতে মিহলি হ'ল। এই কৰোণা মহামাৰীয়ে আমাৰ সকলো সুখবোৰক আৱৰি ধৰিলে, আৰু সেইবাবে আজি মই ভিক্ষা মাগিবলগীয়া হ'ল। আপুনি ৰব, এইখিনি লওক আৰু চিধাই ঘৰলৈকে যাওক, এনেকৈ এই কৰোণাৰ সময়ত বাহিৰলৈকে ওলাই নাহিব। ধন্যবাদ দাদা,
আপোনাক বহুত বহুত ধন্যবাদ। নাই নাই, এইবোৰ কৰিব নালাগে। আরে এইবোৰ তো আমাৰ কর্তব্য। মানুহে যদি মানুহৰ কথা চিন্তা নকৰে কোনে কৰিব? দিয়ক দিয়ক, এতিয়া ঘৰলৈকে যাওক। আজি বহুত দিনৰ পিছত মাজনীৰ সৈতে এসাঁজ খাব পাৰিম। আজি ইমান দিন হ'ল তাই একো এটা খাব পোৱা নাই, তাই কিমান ভাল পাব। আজি অন্তত এসাঁজ ভালকৈ খাব পাৰিব। মাজনী, মই গৈ আছোঁ। ভিডিঅ'টো চাই নিশ্চয় দুখ লাগিছে, কিন্তু এনেকুৱা ৰিয়েলতো হ'ব পাৰে যদিহে আমি মানুহ হৈ মানুহক চিনি নাপাওঁ। গতিকে এইটোৱে সঠিক সময় মানুহৰ চিনাকি দিয়া, মানৱতাৰ পৰিচয় দিয়া। আপোনালোকৰ ওচৰে পাজৰে থকা এনেকুৱা মানুহক সহায়ৰ হাত আগবঢ়াওক আৰু সিহঁতক মৃত্যুৰ মুখৰ পৰা বচাওক। ধন্যবাদ।